Okay, last class আমি ডিসকাস কৰিছিলো ট্ৰানজিষ্টৰৰ working. এটা আমি যদি চাওঁ যিকোনো এটা ট্ৰানজিষ্টৰ suppose আমি এই সেকশনটোক কৈছিলো বেস, এই সেকশনটোক ইমিটাৰ আৰু এই সেকশনটো কালেক্টৰ. আৰু আমি সাৰ্কিটটো এনেকৈ বনাইছিলো যে এই সেকশনটোত আমাৰ আছিল পজিটিভ সাম ভোল্টেজ প্লাস 5 ভোল্ট. এই সেকশনত আমি দিছিলো প্লাস 0.7 ভোল্ট আৰু এই সেকশনটো আছিল আমাৰ গ্ৰাউণ্ডত. সো আমি যদি ইয়াক যদি সার্কিট ডায়াগ্রাম হিসাবত আগো কেনেহেন হ'ব যে আমাৰ দিস ইজ বেস. সো ইয়াতে এটা ব্যাটারি আছে আমাৰ, এইটো প্লাস 0.7 ভোল্টৰ ব্যাটারি. ইয়াতে এটা ব্যাটারি আছে আমাৰ প্লাস 5 ভোল্ট, and both these negative terminal are connected to the emitter. এই কনফিগারেশনটোত আমাৰ E is common for both collector and for base. So সেইকাৰণে এই কনফিগারেশন আমি কওঁ CE কনফিগারেশন, নাইবা আমি কওঁ CE মোড বুলি. মানে ইয়াৰ ফুল ফর্মটো হৈছে আমাৰ কমন এমিটাৰ মোড. ঠিক আছে, সো এইটো হৈছে আমাৰ কমন এমিটাৰ মোড. কিয়? কাৰণ এমিটাৰ ইজ কমন ফৰ বোথ বেস এণ্ড ফৰ বোথ কালেক্টৰ. আৰু এই মোডটোত আমাৰ কি হয়, যদি আমি কমন এমিটাৰ মোড লওঁ তেতিয়াহ'লে ইয়াতে আমাৰ অলৱেজ দিস বেস কারেন্ট IB control the output current or collector current IC. So এই মোডটোত আমি পাওঁ যে বেস কারেন্ট control the collector current. So ইয়াতে আমাৰ কি হয়, সদায় বেস কারেন্টে আমাৰ কালেক্টৰ কারেন্টক কন্ট্রোল করব. আৰু এই কনফিগারেশনটো আমি ওয়াইডলি ইউজ কৰো কাৰণটো হৈছে গেইন ইজ ম্যাক্সিমাম. Gain is maximum in this mode. So what is the meaning of gain? যে আমি input current কিমান দিছো and how much time it increase the collector current. IC collector current more input current or কিমান times, that beta. So this beta we call this gain. এই বিটাটো আমি gain কওঁ. আৰু এই কনফিগারেশনটো CE কনফিগারেশনত আমাৰ এই বিটাৰ ভ্যালুটো কি হ'ব, বিটাৰ ভ্যালুটো হ'ব আমাৰ ম্যাক্সিমাম. সো এটা এটা কোৱেশ্চন হয় যে কোনটো কনফিগারেশনত আমাৰ বিটাৰ ভ্যালু ম্যাক্সিমাম, আৰু সেইটো হ'ব আমাৰ CE configuration or CE mode. This mode is widely used, or this configuration is widely used. ইয়াক আমি সাধাৰণতে বেছিকে ব্যৱহাৰ কৰোঁ. ঠিক আছে, there are second mode we call as CB mode. Itu আমি কওঁ common base mode. এই অপাৰেশ্যনত কি হ'ব, আমাৰ base is common. মেইনলি আমি বেসটো কি কৰিম, বেসটো আমি গ্ৰাউণ্ড কৰিম. সো এইটো অপাৰেশ্যন হ'ব আমাৰ বেস টার্মিনেল is common for both input and output. So যদি মই কওঁ suppose this is my transistor
So you see emitter, base, collector. Then my base is now grounded, and this is my input, and this is my output. So এই কেসটোত আমাৰ কি হ'ব? এই কেসটোত আমাৰ হ'ব যে emitter currents control the collector current. So যেহেতু ইনপুট আমাৰ ইমিটাৰত আছে, গতিকে আমি পাম যে ইমিটাৰ current controls the collector current. Emitter current কি কৰিব? Collector current control কৰিব. Similarly, আমাৰ আন এটা মোড আছে যিটো আমি কওঁ C mode, or ইয়াক আমি কওঁ common collector mode বুলি. এটা এই মোডটোত কি হয় আমাৰ যে collector is common for both input and both output. Collector is common for both input and output. আৰু এই কেছত আমি ইনপুট হিচাপে ল'ম base current and output হ'ব মোৰ emitter current. So the base current will control the emitter current. So এইটো পিছত আমাৰ কি হ'ব? Base current emitter current control কৰিব. Circuit diagram আমি draw কৰো কেনেহেন হ'ব? Suppose this is my emitter, and this is my collector, this is my base. Then collector is common. So emitter পৰা এই পইণ্টটো মই কনসিডাৰ কৰিম as a output, আৰু এই পইণ্টটো আমাৰ হ'ব as a input. So এইটো input, এইটো output. ঠিক আছে? So এই কেছটো আমি কওঁ CC mode, আৰু ইয়াৰ widely used mode কোনটো আমাৰ উলিয়াব পাৰে? It is the CE mode, which is called as common emitter mode. আমি কওঁ common emitter mode বুলি, যিটো আমাৰ widely used, and in this mode beta is maximum, or আমাৰ gain will be maximum. Okay. So এটা আমাৰ আছে ট্ৰানজিষ্টৰৰ characteristics, আৰু characteristics আমাৰ আহে, there are two characteristics. One is called input characteristics and another is called output characteristics. So আমি এইবাৰ চাম transistor characteristics. So let's draw the transistor. আমি আগতে যে transistor draw কৰিছিলো. Suppose this is base, this is emitter, and this is collector. এটা আমাৰ ইয়াতে কি আছিল যে বেছত আমি এটা ভোল্টেজ এপ্লাই কৰিছিলো, suppose 0.7 volt, and we called it as base voltage. Suppose বেছত এপ্লাই কৰা ভোল্টেজটো মই কলো as a base voltage. এটা ইয়াতে আমাৰ এই বেছৰ মাজে এটা কাৰেন্ট গৈছিল যেটো আমি কৈছিলো IB, we call this base current. So আমাৰ যেতিয়া base voltage change হ'ব, there will be a change in base current. So base voltage আৰু base current কেনেকৈ চেঞ্জ হ'ব? সেই characteristics আমি পাওঁ input characteristics of a transistor. So mainly input characteristic আমাৰ কি হ'ব? Base current
versus base voltage graph. আমি চাওঁ আমাৰ গ্ৰাফডাল কেনেহেন হ'ব for base voltage and for base current, and this value is small in microampere. And this is in volt. Suppose এই side মই input হিচাপে লৈছো plus 5 volt, and this junction is in forward bias. So diode এটাৰ forward bias characteristic জানে same হ'ব মোৰ এই voltage আৰু current expression relation. So I will get a graph like this. And this voltage is suppose 0.7 volt. আৰু এই গ্ৰাফডাল মই কেতিয়া পালো when my VC, that collector voltage, is at 5 volt. Now question is, if my graph at 5 volt is look like this, then what will be my graph at suppose VC is equal to 10 volt? আমি যদি collector voltage to 5 ভোল্টৰ পৰা 10 ভোল্টকলৈ লৈ যাওঁ তেতিয়াহ'লে মোৰ গ্ৰাফডাল একে থাকিব না বেলেগ হ'ব সেইটো হৈছে মোৰ কোৱেশ্চন এতিয়া তোমালোকে মন কৰা সাপোজ ইমিটাৰৰ পৰা আমাৰ 100টা ইলেক্ট্ৰন ইনজেক্ট হৈছিল and there will be 5 electron towards base. Suppose 100টা ইলেক্ট্ৰন ইমিটাৰৰ পৰা আহিছিল আৰু তাৰে 5টা ইলেক্ট্ৰন আমাৰ বেছত দেখি গুচি গ'ল তেতিয়াহ'লে আমাৰ কালেক্টৰত দেখি কেইটা গৈছিল কালেক্টৰত দেখি গৈছিল আমাৰ suppose 95টা. So this 95 electron is responsible for collector current. Ita যদি আমি এই ভোল্টেজটো ইনক্ৰিজ কৰো কালেক্টৰ ভোল্টেজটো 10 ভোল্ট then আমাৰ বেছি নাম্বাৰ অফ ইলেক্ট্ৰন কি হ'ব কালেক্টৰত দেখি মুভ কৰিব. So suppose second case আমি ধৰি ললো যে 100টা ইলেক্ট্ৰন আমাৰ আইছি যেটা আমি এবাৰ ভোল্টেজ বেছিকে দিছো suppose 97 ইলেক্ট্ৰন আমাৰ কালেক্টৰ দি গুছি গল then there will be 3 electron towards base. So মানে কি হ'ব when this VC increases then base current will be decrease কারণ ইয়াতে আমাৰ ইলেক্ট্ৰন এবাৰ কমকে আহিব. So আমাৰ কি হ'ব when VC increases this base current will be decrease. So আমি গ্ৰাফডাল কেনেহেন পাম এইবাৰ আমাৰ গ্ৰাফডাল হ'ব look like this. Was idle graph at VC is equal to 10 volt. মন কৰবা suppose at 0.7 volt চাও 0.7 voltত for VC 5 volt মোৰ current value কিমান আছে ইমানখিনি এইটো হৈছে IB at 5 volt কিন্তু এই গ্ৰাফডালৰ current value আছে মোৰ এইখিনি. So this is by IB at 10 volt. So it is 10 volt and it is at 5 volt. Okay? So this is the graph we call this input characteristics of a transistor. এই গ্ৰাফডালক মই কম input characteristics of transistor. এটা আমি চাম output characteristics. It output characteristics আমি basically draw কৰিম a graph in this collector. Suppose collector current IC versus collector voltage VC. Ita আমাৰ গ্ৰাফডাল কেনেহেন হ'ব মানে collector voltage
এইভাগে সাপোজ থাকে আমাৰ কালেক্টৰ কারেন্ট। এটা আই গ্রাফডাল আমি সদায় ড্র কৰো at constant base current. আমাৰ base current must be constant throughout this experiment. এই এক্সপেৰিমেণ্টটো যেতিয়া আমি কৰিম, যেতিয়া আমি কালেক্টৰ ভোল্টেজ চেঞ্জ কৰিম, তেতিয়াহ'লে আমাৰ কালেক্টৰ কাৰেণ্টত কিবা এটা চেঞ্জ পাম, আৰু এই চেঞ্জটো সদায় কি হ'ব লাগিব at constant IB মানে বেস কারেন্ট সদায় আমাৰ কি থাকবা লাগিব কনস্ট্যান্ট থাকবা লাগিব। সো আমাৰ গ্ৰাফডাল এনেহেন হ'ব। মানে আমাৰ কি হৈ আছে ইয়াৰ পৰা মন কৰা যে আমি বেস ভোল্টেজ কালেক্টৰ ভোল্টেজ আমি চেঞ্জ কৰি আছো। we are increasing the collector voltage, but there is no change in collector current, so collector current almost constant. কিয় এনে হৈ আছে? Number one, this junction is in reverse bias. So যদি reverse bias থাকে আমাৰ কোনো ধৰণৰ কারেন্ট ফ্লো নহয় through the junction, আমি এইটো জানো ডায়োডৰ। কিন্তু এই কারেন্ট আমি কিয় পাই আছো যে আমি কৈছিলো যে 100 নাম্বার অফ ইলেক্ট্রন সাপোজ ইনজেক্টেড ফ্রম emitter, তারে 5 electron towards the base and 95 electron towards collector. So collector দেখি আমার 95 টা ইলেক্ট্রন মুভ করছে। So আমি যদি VC ভোল্টেজটো যিয়ে নেদো কিয়, সাপোজ আমি VC ভোল্টেজটো চেঞ্জ করছো ফর পার্টিকুলার ভোল্টেজ, এইটো আমার 0.7 ভোল্ট অলমোস্ট, তার উপর যদি আমি লৈ গেছো, then we will always reach this 95 number of electrons. গতিকে VC ভোল্টেজটো মই যিমানে ইনক্রিজ কৰি নাথাকো কিয়, মই সদায় কি হ'ব ইনিশিয়ালি ই ইলেক্ট্রন লাহে লাহে কালেক্ট করব কৰি when it reach 95 number of electron, যেতিয়া সেই 95 টা ইলেক্ট্রন কালেক্ট করব, তার পিছতো সেই 95 টাই করব, তার উপর তার নাম্বার অফ ইলেক্ট্রন মোৰ ইনক্রিজ নহয়। So number of electron increase নহয়, that means more IC will কি হৈ যাব constant হৈ যাব। গতিকে মই VC increase কৰি থাকলেও IC কি পাম almost constant. So suppose this is at IB is equal to মই কলো suppose 10 microampere, কাৰণ মই কৈছিলো যে IB constant ৰাখবা লাগিব, আৰু IB যেতিয়া আমি এই ভ্যালুটো বেস কারেন্টটো আমি 10 মাইক্রোএম্পিয়ার রাখছো, তেতিয়া আমি ইমানখিনি পাইছো ইটো গ্রাফটো। সো এইবাৰ মই যদি IB যদি বেলেগ লম, তেতিয়াহ'লে মোৰ গ্রাফটো হ'ব এনেহেন। সাপোজ I increase the IB value to 20 ampere, মোৰ ইয়াতে কি হ'ব IB increase কৰাৰ লগে লগে মোৰ IC also get increase। কিয়? সাপোজ IB যেতিয়া মই 10 মাইক্রোএম্পিয়ার লৈ আছিলো, মোৰ 100 টা ইলেক্ট্রন ইমিটাৰৰ পৰা কি হৈ আছিল ইনজেক্ট হৈ আছিল। So IB যদি মই 20 microampere কৰি দিও, this number will also increase. Suppose 200 হৈ গেল, যদি 200 হয় আমাৰ suppose বেসত দেখি এবাৰ 10 number of electron আহিল, কাৰণ যেহেতু আগৰবাৰ মোৰ 5 number of electron আছিল। So বেসত দেখি যদি 10 number of electron আহে, কালেক্টৰত এবাৰ কিমানটা যাব 190 electron। So আগৰবাৰ মই কালেক্টৰত ৰিচ কৰিছিল 95 ইলেক্ট্ৰন, এইবাৰ মই কালেক্টৰত ৰিচ কৰি আছে 190 ইলেক্ট্ৰন। So current will be increase, zero number of electron increase হল, গতিকে current কি হ'ব মোৰ increase হ'ব। So আমাৰ গ্ৰাফডাল কেনে হ'ব, at different IB value graph will be like this. Suppose this is as 30 microampere, again suppose this is at IB is equal to 40 microampere, and so on. So this is called as my output characteristics of a transistor. ইয়াকে মই ট্ৰানজিষ্টৰৰ আউটপুট characteristics বুলি কওঁ। Okay, so এই দুটা আছিল আমাৰ characteristics of a transistor। আমাৰ এটা থাকে ইনপুট আৰু এটা থাকে আউটপুট। So ইয়াৰে গ্ৰাফটো দি কিছুমান কুৱেশ্যন সুধবা পাৰে। এটা নেক্সট আমাৰ থাকব ট্ৰানজিষ্টৰ এজ এ সুইচ। So এইটো মই নেক্সট ক্লাছত ডিসকাস কৰিম যে আমি ট্ৰানজিষ্টৰক কেনেকৈ সুইচ হিচাপে ইউজ কৰো, ইটস অন ষ্টেট এণ্ড ইটস অফ ষ্টেট।
Semiconductor Neet 2022 আহা question এটা আমি ডিসকাস কৰোঁ questionটো আছিল from gate আৰু questionটো আছিল আমাৰ এনেহে suppose ইয়াতে আমাক দিয়া আছে এটা gate আৰু এই গেটৰ এটা টাৰ্মিনেল আমি কি কৰছো আন এটা গেটৰ লগত কানেক্ট কৰছো simply next এই টাৰ্মিনেলটো কি কৰছো এইটো টাৰ্মিনেলত কানেক্ট কৰছো but there is another gate connected here ইয়াৰ আউটপুট দুটা আৰু আমি কিহত কানেক্ট কৰছো এটা বেলেগ এটা গেটত আমি কানেক্ট কৰছো এটা এটো যদি মোৰ a ইনপুট হয় এটো যদি মোৰ b ইনপুট হয় then what will be my output আৰু আমাক এখানমান ট্ৰুথ টেবল দিয়া আছে একেলগে আৰু সেই ট্ৰুথ টেবল কেইটাৰ কোনটো কাৰেক্ট আমাক খুঁজছে so এটো যদি হয় আমি তা কেনেকে সলভ কৰিম প্ৰবলেমটো so this is my NAND gate এইটো মোৰ NAND gate এইটো হৈছে মোৰ NOT gate আৰু এইটো হৈছে মোৰ AND gate so NAND question really first কাম তোলে কি কৰা যে NAND gateৰ ট্ৰুথ টেবলটো লিখি লও কাৰণ AND gate আমি ইজিলি ক্যালকুলেট কৰা পাৰো NOT gate আমি ইজিলি ক্যালকুলেট কৰা পাৰিম কিন্তু NAND gateৰ আমাৰ ট্ৰুথ টেবলটো উল্টা লাগবা পাৰে গতি আমি NAND gateৰ ট্ৰুথ টেবলটো লিখি লও ইয়াতে so কি আছিল 0 0 0 1 1 0 1 1 so 0 0 আছিল আমাৰ 1 1 1 0 এইটো আছিল আমাৰ ট্ৰুথ টেবল ফৰ NAND gate এটা এইখিনিত মন কৰা আমি ইনিশিয়ালি এই গতে সার্কিটটো আমি ট্ৰুথ টেবল বানাবা যাই আছো so a b y suppose a ত মই 0 দিলো আৰু b তো মই 0 দিম ইনিশিয়ালি then output কি আহে মই চাম এটা ফার্স্ট এটা মোৰ NAND gate আছে এটা মোৰ NAND gate আছে এই টার্মিনেলটোত মই কিমান দিছো 0 আৰু এই টার্মিনেলটোত মই কিমান দিছো 0 so এইটো টার্মিনেলত কি হ'ব আৰু এইটো টার্মিনেলত কি হ'ব মই গম পাব লাগিব এটা মন কৰা এইখিনি এই টার্মিনেলটো আৰু এই টার্মিনেলটো ডাইৰেক্ট কানেক্ট হৈ আছে so এটোত মই জি দিম এই পয়েন্টত এটো মোৰ সেমি হ'ব so এতে যেহেতু মই 0 দিছো বি টার্মিনেলত গতি এই টার্মিনেলটো মোৰ কি হৈ যাব এটো মোৰ 0 হৈ যাব so এই NAND gate টো মোৰ কি হল ইনপুট 0 0 এটা এ টার্মিনেলত যদি 0 দেও এই টার্মিনেলটো কিমান হ'ব এটা নট আছে so নটে কি করব এই পয়েন্টটো ইনভার্স করব এই ভ্যালুটো ইনভার্স করব so 0 this will be my 1 এটো মোৰ 0 হৈ আছে so 1 so গতিকে 1 0 যদি থাকে 1 0 ত মোৰ কি হয় 1 0 আউটপুট হ'ব মোৰ 1 so এই নেট কেনটো আউটপুট হ'ব 1 এগেইন ইয়াতো মোৰ কি আছে oh sorry this one will be 0 0 so 0 0 ত 1 again this one will be 1 0 so এটো মোৰ কি হ'ব 1 so এই AND gate টোৰ টার্মিনেল এবাৰ আমি কি পাম 1 1 মানে 1 1 হলি আমি কি পাম AND gate হলি 1 so 0 0 ত আমি গান পাম 1 ক্লিয়ার ওকে নেক্সট আমি কি করছো এই পয়েন্টটো চেঞ্জ কৰি আমি কিমান করছো 1 কাৰণ আমাক লাগে নেক্সট 0 and 1 so এটো টার্মিনেল যদি মই 0 রাখো দেন এই টার্মিনেলটো মোৰ কোনো ধৰণৰ চেঞ্জ নহয় ইও 1 এ হৈ থাকিব
but now this terminal is 1 গতিকে এই টাৰ্মিনেলটো মোৰ কি হ'ব 1 হৈ যাব so 0 1 ললি মোৰ কি হয় NAND গেটৰ 1 but এইটো মোৰ 1 1 হৈ গ'ল so 1 1 ত কি হ'ব মোৰ 0 so now this terminal is 0 so ইয়াতে আমি কি পাম 1 0 আৰু 1 0 হলি AND গেটৰ কি হয় আউটপুট সদায় 0 so at 1 0 this will be my 0 similarly next আমি try কৰিম 1 0 so এইবাৰ মোৰ এইটো টাৰ্মিনেল হ'ব 1 আৰু এই টাৰ্মিনেলটো হ'ব 0 এইটো যদি 1 হয় then this connected so এইটো কিমান হৈ যাব আমাৰ 0 হৈ যাব and this point is 0 কাৰণ এই টাৰ্মিনেলটো 0 লৈ হৈছো 0 ললি এইবাৰ এইটো হ'ব মোৰ 1 আৰু এইটো হ'ব মোৰ 0 গতিকে 1 0 1 0 0 is again 1 so এইটোত মই এইবাৰ কি পাম 1 1 and 1 1 হলে আউটপুট মোৰ কিমান হ'ব 1 and last মোৰ বাকি আছে 1 1 এটা এইটো মানে 1 ললি এইটোৰ কোনো চেঞ্জ নহয় এইটো যদি মই 1 লৈ দিও তেতিয়াহলে এইটো মোৰ কি হৈ যাব 1 and this will be my 1 so ইয়াতে পালো মই 1 1 this terminal is 0 আৰু এইটো টাৰ্মিনেল মই কি পাৰো ইয়াতে আছে মোৰ যেটো 1 লৈছো এইটো 0 হৈ আছে so 0 1 means 1 and 0 1 output কি পাই যাম AND গেটৰ মাজেদি 0 so this is the correct truth table for this circuit এই সার্কিটটোৰ কাৰণে এই truth table টো correct so এনেকুৱা question আহিব যে আমাৰ যিকোনো এখন গেট দিয়া থাকব কম্বিনেশন অফ লজিক গেট আৰু তাৰে correct truth table আমাক হৈ লবা দিব ঠিক আছে so ট্ৰানজিস্টৰৰ এইখিনি পাৰ্ট আছিল আমাৰ ৰিডিউস সিলেবাসৰ পৰা আৰু ইয়াৰ পৰা question আমাৰ আহে এক্সামত so output characteristics to মনত ৰাখা and input characteristics graph to মনত ৰাখা কেনে হয় okay